Hi friends! সকলোকে মোৰ পিনৰ পৰা বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা জনালো আজি হৈছে বিশ্বকৰ্মা পূজা তো আজি দিনটো কি কি কৰো দেখাম আপোনালোকক আৰু এতিয়া মই ৰাতিপুৱাই উঠিলো আজি ৰাতিপুৱাই উঠি ফালে প্ৰাঞ্চি শুই আছে উঠাই নাই গা চা ধুলো চুলি তুলি ধুলো ধুনীয়া কৰে এতিয়া পূজা উজা কৰিম আৰু তাৰপিছত যাম আৰু ওলাই ফালে তো ক'ত ক'ত যাওঁ চাওঁ বলক ভিডিঅ'টো ষ্টাৰ্ট কৰো মালা লগাইছে একেবাৰে পুৰা লেতেৰাই হৈ গ'ল শুই ফালে ৰেডি হৈ গ'লো এতিয়া গৈ আছোঁ আমি পূজাত বিশ্বকৰ্মা পূজা খাবৰ কাৰণে খিচিৰি খাব যাই আছোঁ খিচিৰি আৰু পুৰা শাড়ী চাড়ী পিন্ধি আছে একেবাৰে ট্ৰেডিশ্যনেল লুক ফ্ৰান্সি পুৰা ফ্ৰক পিন্ধিছে আজি একদম এবাৰ চাই লওক তথাপি পুৰা ট্ৰেডিশ্যনেল লুকছ আজি কেনেকুৱা লাগিছে জানাব এইখন শাড়ীখন আমাৰ মায়ে গৈছিল চেন্নাই যে চেন্নাইৰ পৰা আনিছিল তো চেন্নাইৰ ভাইব আৰু পুৰা ডুপ্লিকেট চুলি লগাই লৈছো একদম প্ৰাঞ্চি হাই কোৱা চানগ্লাছটো লগাই লোৱা চানগ্লাছটো লগোৱা এই আমাৰ প্ৰাঞ্চি একদম ৰেডি আমাৰ গাড়ীৰ নতুন মালা আগৰডালৰ দৰে একেই হয় বেছি দীঘলকৈ দিলে অলপমান চুটি কৰি দিব লাগিছিল পকাই দিম এনেই লগাই দিছোঁ উঠালো মূর্তি নাম সাম নাই নয় বন্ধু একো নাই ওম স্বস্তি নো ইন্দ্র বৃদ্র শ্রবা ষষ্ঠি নো কুশবিশ্ব বেদহ স্বস্তি নরেক্ষ অরিষ্টে নো বৃহস্পতি দধাত ওম স্বস্তি ওম স্বস্তি ওম স্বস্তি ভগবান প্রসিদ্ধ ওম আমাৰ হৈ গ'ল পূজা চূজা একদম ইমান গৰম আজি ঘামি অৱস্থা বিয়া ফ্ৰান্সি ঘামি অৱস্থাই নাই মুখখন আৰু এতিয়া এপাক জিমত আহিলো ইয়াতেও পাতিছিল পূজা কিন্তু মানুহ শেষে হৈ গ'ল ইমান দেৰিকে আহিলো প্ৰাঞ্চিক টোপনি চোপনি সদায়হে আহিলো শিকাইছিলো মই দেখাই দে
Guys, good morning. Ratipa, it is a rosta basil or moi direct puali to Savor Nahegolu. Aru, who is the amar baby to it? Sleeping time. Aru ea Ganesh Puja still Biswakarma Puja Pistinai, so any Ganesh Guripine Epar Golu has been a lot to lie, but Borokondia Silkan and Numibon Railu and the Oluman de Hideluru. Mantunaga Hosaiseno, Manu is saying into Borokondillo, Manu is say at the Amarifale Ekebre Equina and her Aruso Borokona Korokomas, but Ekini the Hilahe Lagero Puzabuza. Ekarne Epak and Neulaisilu. To video to Asiate, Hekoros, Rip Halagalaponaga, like Kurbo, share Kuribo, Arzunotuna, subscribe Kuribo. Thank you guys.